हेलो छात्र छात्री बंधुसकल जिस छात्र छात्री 2021 सनत मेट्रिक परीक्षा दुखर भावे भिडिओ बहुत बेसि गुरुत्वपूर्ण छात्र छात्री बंधुसकल तुम लोग 2021 सनर मेट्रिक परीक्षार असमिया पेपारत 100% अहार सम्भावना थका और 100% कमन थका रचनार विषय विस्तारित आलोचना करिम और तुम लोग प्रमाण सहकारे देखा चेष्टा करिम। सो छात्र छात्री बंधुसकल तुम लोग भिडिओ स्किप नकरको अति मनोजोगे प्रथम एकदम शेष लेकिन चाय थकबा और जो चेनेल नतुन है तेहले चेनेल तो सबसक्राइब करपहरबा। छात्र छात्री बंधुसकल मैं तुम लोगों भावे सदा एने इनफर्मेशन रिलेटेड भिडिओ लो। सो छात्र छात्री बंधुसकल बलक आम देरी नक भिडिओ सोकाले आरम्भ कर। छात्र छात्री बंधुसकल तुम लोग डायग्राम तो भलदर अति मनोजोगे लक्ष्य करा इतना तुम लोग 2013 सन मेट्रिक परीक्षा जीव रचना आई तुम प्रिय ग्रंथन तुम जीवन लक्ष्य और অসমৰ কুটিৰ শিল্প সেই ৰচনাবোৰ তোমালোকৰ 2014-15 টো আনিছিল। তাৰ পিছত তোমালোকৰ 2016 চনৰ মেট্ৰিক পৰীক্ষাত সেই তিনিটা ৰচনাৰ ভিতৰত এটা সেম কমন পৰিছে তোমাৰ প্ৰিয় গ্ৰন্থখন সেম আহিছে। 2013 চনত আহিছিল সেই ৰচনাটো আৰু দুটা বছৰ পিছত তোমালোকৰ 2016 চনত সেই ৰচনাটো আহিছে। আসলতে তোমালোকৰ ৰচনাবিলাক দুটা বছৰ পিছত পিছত সেম মিলে। তোমালোকৰ ইয়াত চোৱা তুম লোক ইয়াত চোৱা ASSLC 2014 তুম লোক 2014 চনৰ মেট্ৰিক পৰীক্ষাত যিবোৰ ৰচনা আহিছিল তোমাৰ প্ৰিয় সাহিত্যিক পুথিভঁৰাল আৰু বিজ্ঞানৰ অৱদান ঠিক তুম লোক দুটা বছৰ সন্মুখলৈ আগুৱাই যোৱা পুনৰ বাদ দিয়া 2016 চন বাদ দিয়া ঠিক তুম লোক 2017 চনত তুম লোকৰ সেই ৰচনাবোৰৰ পৰা ঠিক পুথিভঁৰাল যিটো ৰচনা আছিল সেই ৰচনাটো তোমালোকৰ সেম মিলিছে। দুটা বছৰ পিছত তোমালোকৰ সেই ৰচনাটো আকৌ সেম মিলিছে। 2014 চনত যিটো ৰচনা আছিল সেইটো তোমালোকৰ 2015 টন আছিল 2016 চনত টন আছিল ঠিক 2017 চনত অৰ্থাৎ দুটা বছৰ পিছত তোমালোকৰ সেই ৰচনাটো সেম মিলিছে। গতিকে তোমালোকৰ 2013 চনত যিটো ৰচনা আছিল সেইটো তোমালোকৰ দুটা বছৰ পিছত 16 চনত সেম আহিছে। 2014 চনত যিটো ৰচনা আছিল দুটা বছৰ পিছত তোমালোকৰ 17 চনত সেই ৰচনাটো সেম মিলিছে। গতিকে ছাত্ৰ ছাত্ৰী বন্ধুসকল ইয়াৰ পৰা এটা আমি ধাৰণা ল'ব পাৰোঁ বা ফিক্স কৰি ল'ব পাৰোঁ দুটা বছৰ পিছত পিছত ৰচনাবিলাক সেম মিলে। গতিকে ছাত্ৰ ছাত্ৰী বন্ধুসকল তোমালোকৰ যিহেতু পৰীক্ষা 2021 চনত গতিকে তোমালোকে সেই 21 চনৰ পৰা দুটা বছৰ আগুৱাই অহা তোমালোকৰ 2021 চনত পৰীক্ষা গতিকে 20 আৰু 19 বাদ দিয়া তোমালোকৰ 2018 চনত যিবোৰ ৰচনা আহিছিল সেই ৰচনাবিলাকৰ ভিতৰত তোমালোকৰ এটা কমন 100% থকাৰ সম্ভাৱনা আছে। এইটো মোৰ কথা নহয়, এইটো তোমালোকে প্ৰমাণ সহকাৰে চালা তোমালোকে ইয়াত দেখিলে দুটা বছৰ পিছত পিছত ৰচনাবিলাক সেম মিলিছে। গতিকে তোমালোকৰ 2021 চনত পৰীক্ষা গতিকে দুটা বছৰ বাদ দিয়া আগৰ দুটা বছৰ বাদ দিয়া 20 আৰু 19 বাদ দিয়া গতিকে তোমালোকৰ 2018 চনত যিবোৰ ৰচনা আহিছিল তিনিটা ৰচনা আহিছিল তোমাৰ প্ৰিয় গ্ৰন্থখন অসমৰ বানপানী পরিবেশ প্রদর্শন আর ইয়ার প্রতিকার। গতিকে মরমর ছাত্র ছাত্রী বন্ধুসকল তোমালোকর 2021 সনের মেট্রিক পরীক্ষাত এই রচনাবর এই তিনটা রচনাবর যিকোনো এটা রচনা অহার 100% চান্স আছে বা তোমালোকে ফিক্স বলে ধরে লোব পারা বা 100% কমন বলে ধরে লোব পারা। কারণ তোমালোকে প্রমাণ সহকারে চালা দুটা বছর পিছত পিছত রচনাবিলাক সেম মিলে। তোমালোকর 2021 সনের যেহেতু মেট্রিক পরীক্ষা হব তোমালোকর সেই ঠিক আগরপরা দুটা বছর বাদ দিয়া 20 বাদ দিয়া 2020 সন বাদ দিয়া আর তোমালোকর 2019 সন বাদ দিয়া গতিকে তোমালোকর যেহেতু 2018 সনের যিবোৰ রচনা আছিল তোমার প্রিয় গ্রন্থখন অসমৰ বানপানী পরিবেশ প্রদর্শন আর ইয়ার প্রতিকার সেই রচনাবোৰৰ পৰা তোমালোকৰ 2021 সনত কমন থকার 100% চান্স আছে। গতিকে ছাত্র ছাত্রী বন্ধুসকল তোমালোকে এই রচনাবিলাক ভালদরে পড়িবা। সো ছাত্র ছাত্রী বন্ধুসকল আশা করছো ভিডিওটো ভাল লাগিছে, ভাল লাগিলে অবশ্যই লাইক করে দিব আর ফ্রেন্ড সকললৈ শেয়ার করে দিব আর চ্যানেল যদি নতুন হয় তেনেহলে চ্যানেলটো সাবস্ক্রাইব করবলৈ নাপাহৰিব। মই তোমালোকৰ ভাবে সদায় এনেকুৱা ইনফরমেশন রিলেটেড ভিডিও লৈ আহোঁ। সো আজিলৈকে ইমানেই, বাই বাই।